এইবাৰ উচ্ছেদিতৰ পক্ষত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰা। বিশ্ব উচ্ছেদৰ নামত নাটক কৰি থকা নাটক বন্ধ কৰিব লাগে উদ্দেশ্য প্ৰণোদিত হৈছে এই উচ্ছেদ। উচ্ছেদিত লোকসকল কলৈ গ'ল? উচ্ছেদৰ নামত ভেকু ভাওনা কৰি আছে নেকি চৰকাৰে? এঠাইৰ পৰা উচ্ছেদ কৰি আন ঠাইত সংস্থাপিত কৰিছে নেকি চৰকাৰে? উচ্ছেদিত লোকৰ তথ্য কিয় নাই চৰকাৰৰ হাতত? ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত থকা উচ্ছেদ অভিযানক লৈ এনে বহু প্ৰশ্ন উত্থাপন কৰিছে হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই। উচ্ছেদৰ সন্দৰ্ভত মন্তব্য কৰি সত্যৰঞ্জন বৰাই ক'লে, 2016 চনৰ পৰাই অব্যাহত আছে উচ্ছেদ অভিযান। কাজিৰঙা জামুগুৰিকে ধৰি বিভিন্ন স্থানত চলিছে উচ্ছেদ। বটদ্ৰৱা বাঘবৰতো চলিছে উচ্ছেদ। কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে উচ্ছেদিত লোকসকল গ'ল কলৈ? অসমৰ পৰা উলিয়াই পঠোৱা হ'লনে নাই উচ্ছেদিতসকলক? নে কেৱল মানুহৰ আৱেগ জয় কৰিবলৈহে যধে মধে চলোৱা হৈছে উচ্ছেদ অভিযান? মুখ্যমন্ত্ৰীৰ পৰা এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰিলে সত্যৰঞ্জন বৰাই। 2021 চনৰ পৰা, এতিয়া 21 চন বুলি ক'লে কোনোবাই হয়তো বেয়া পাব পাৰে, 2016 চনৰ পৰাই, 2016 চনৰ পৰাই আপোনালোকে যিমানবোৰ উচ্ছেদ কৰিলে, সেই উচ্ছেদ কৰা মানুহবিলাক আৰু যিসকলক অবৈধ বেদখলকাৰী বুলি কৰিছে আৰু যিসকলক আপোনালোকে সংবাদ মাধ্যমৰ আগত বাংলাদেশী মুছলমান বুলি কৈ পেলাই উচ্ছেদ কৰিছে, তেওঁলোকৰ হিচাপ লাগে। তেওঁলোক ক'ত গ'ল? কাজিৰঙা উচ্ছেদ কৰা বাংলাদেশীখিনি ক'ত গ'ল? তেওঁলোকক বাংলাদেশলৈ পঠিওৱা হ'লনে? আমি তেওঁলোকক কাজিৰঙাৰ পৰা উঠাই ধিং, মৈৰাবেৰী, মৈৰাবাৰী, খাৰুপেটীয়া, ধুবুৰীৰ আদি কোনোবা ঠাইত সংস্থাপিত কৰাটো বিচৰা নাছিলোঁ। আমি তেওঁলোকক সম্পূৰ্ণৰূপে অসম ভাৰতৰ পৰা বহিষ্কাৰ কৰাটো বিচাৰিছিলোঁ। গৰুখুটিত আপোনালোকে উচ্ছেদ কৰিলে, সেই বাংলাদেশী অবৈধ বাংলাদেশীখিনি কলৈ গ'ল? তেওঁলোকক ক'ত, যদি তেওঁলোকক বহিষ্কাৰ কৰিছে তাৰ নথি, তাৰ হিচাপ আমাক লাগে। যদি কৰা নাই, তেওঁলোকক ক'ত সংস্থাপিত কৰিছে তাৰো হিচাপ আমাক লাগে। জামগুৰি হাটত উচ্ছেদ কৰিছিল, সেই লোকসকল কলৈ গ'ল? তেওঁলোকক কেনেকৈ সংস্থাপিত কৰা হ'ল? সঁচাকৈয়ে এক ডাঙৰ প্ৰশ্ন। উচ্ছেদ চলাইছে হয়, কিন্তু কলৈ গ'ল উচ্ছেদিত লোকসকল? মানুহক দেখুৱাবলৈকে এঠাইৰ পৰা উচ্ছেদ কৰি আন এঠাইত সংস্থাপন দিছে নেকি চৰকাৰে? এই সন্দৰ্ভত মন্তব্য কৰি কি ক'লে শুনক সত্যৰঞ্জন বৰাই। কাৰণ কালি এটা বিষয়ৰ ওপৰত মই মোৰ পেজত এটা পোষ্ট কৰিছিলোঁ যে বিশ্ব উচ্ছেদৰ নামত নাটক কৰি থকা নাটক বন্ধ কৰিব লাগে উদ্দেশ্য প্ৰণোদিত হৈছে এই উচ্ছেদ। তেতিয়া এজন চৰকাৰী বিষয়াই মোলৈ ফোন কৰিছে আৰু ফোন কৰি পেলাই কৈছে সকলোকে সংস্থাপন দিয়াৰ ব্যৱস্থা কৰি থকা হৈছে। এজন চৰকাৰী বিষয়াৰ বক্তব্য মোৰ তাত আছে যে সকলোকে সংস্থাপন দিয়াৰ ব্যৱস্থা কৰা হৈছে, যিহেতু সংস্থাপন দিবই লাগিব, তাৰ আগত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা উচ্ছেদৰ নামত এখন নাটক কৰি পেলাই আৰু এইটো ৰাইজক দেখুৱাব খুজিছে যে এটা উচ্ছেদ কৰিছে, কিন্তু পিছত আকৌ উচ্চতম ন্যায়ালয়ৰ অজুহাত দেখুৱাই তেওঁ উচ্চতম ন্যায়ালয়ক সম্পূৰ্ণ দোষটো জাপি দি তেওঁ বিভিন্ন হিউমেন ৰাইটছ, মানৱ অধিকাৰৰ কথা কৈ পেলাই তেওঁ পুনৰ সংস্থাপিত কৰিব, কিন্তু মানুহৰ আৱেগটো জয় কৰিবলৈ চেষ্টা কৰিছে। আৰু কি মূল কথাটো হ'ল, এই মানুহখিনিক আচলতেই সংস্থাপন কৰা এটা প্ৰক্ৰিয়া চলিছে, এইটো মোৰ বক্তব্য নহয়, অসমৰ এটা ৰাজহ চক্ৰৰ এগৰাকী। যদি উচ্ছেদিতসকলক অসমৰ পৰা বিতাৰণ কৰিব পৰা নাই, তেন্তে নিৰৰ্থক হ'ব চৰকাৰৰ উচ্ছেদ অভিযান। ব্যুৰো ৰিপৰ্ট, টাইম ইড।